মই তোমাৰ প্ৰেমিক নহয়, নহওঁ তুমি হীনতাত কুঙা, তথাপি তোমাক ভাল লাগে। লিখিব খোজো কিছু শব্দ তোমাৰ নামত, সেই যে বেলিলি হোৱাৰ পৰত তোমাৰ সতে দেখা দেখি কিছু নীৰৱ হৈ পৰিছিলো জানা, খন্তেকৰ বাবে। বিষণ্ণ কৰিছিল মোৰ মনটিক তোমাৰ মিঠা বৰণীয়া ওঠৰ হাঁহিটি। দৃঢ় হৈছিলো মই তোমাৰ প্ৰেমত নপৰো। কিছু মিঠা সম্পৰ্ক শেষ হৈ যায় এই স্বাৰ্থপৰ যেন লগা শব্দটিত। কিছু সময় পাৰ কৰিব খোজো তোমাৰ সতে, কিছু নষ্টালজিক মুহূৰ্ত, য'ত তোমাৰ দুচকুৰ সাগৰত মই সাঁতুৰিম আৰু মোৰ শব্দৰাজিত ফুটাই তুলিম তোমাৰ মায়াময় যৌৱন। ঠিক তাৰ পাছতে কিছু নিস্তব্ধতা, তুমি বিলীন হবা তোমাৰ পৃথিৱীত আৰু মই আকৌ আগবাঢ়িম মোৰ উৱলি যোৱা মোনাটি লৈ, কিছু নতুন ঠিকনা বিচাৰি, খন্তেকীয়া প্ৰেমৰ সুবাস বিচাৰি। অবিনাশ।